আপোনাৰ কি কয় আপোনাৰ গৃহমন্ত্ৰী অমিত শ্বাহক মালা পিন্ধালে সেইটো তেতিয়া কি হব যে দুহেজাৰ চৌবিশ চনৰ লোকসভা নিৰ্বাচনৰ কাৰণে আলফাই মানে কেম্পেইন কৰি দিয়া হ'ব আৰু তাৰ বাহিৰে বেলেগ একোতো নহ'ব আজিৰ চুক্তিখন যাতে বিজেপিৰ মানে নিৰ্বাচনী ইস্তাহাৰ এখন হৈ নপৰে যাতে অসমৰ কাৰণে এইটো যাতে নহয় এইটো যাতে হ'ব নোৱাৰে তাৰ কাৰণে ৰাজনৈতিক অৰ্থপূৰ্ণ এখন চুক্তি কৰিবৰ কাৰণে চেষ্টা কৰিব লাগিব তাৰোপৰি আৰু এটা কথা মই যিমান দূৰ খবৰ পাইছো যে অ' বি চি বিলাকৰ কাৰণে সংৰক্ষণ বিচাৰিব আৰু অ' বি চিৰ কাৰণে সংৰক্ষণটো তেতিয়া এই যেতিয়া সমষ্টি পুনৰ নিৰ্ধাৰণ ভৱিষ্যতে হ'ব তেতিয়া হ'ব একত্ৰিশ চনৰ লোকপিয়ল প্ৰকাশ হোৱাৰ পাছত সমষ্টি পুনৰ নিৰ্ধাৰণ হ'ব আৰু সেই সময়ৰ কাৰণে ছয় জনগোষ্ঠীৰ বা অ' বি চিৰ আসন সংৰক্ষণৰ প্ৰশ্নটো যদি আনে তেতিয়াহ'লে এইটোকো আমি গালু বালু খোলাকতিৰ তাল বুলিয়ে ক'ব পাৰি এইটো কোনো মিনিং নাই চৰকাৰ তেতিয়ালৈ পৰিৱৰ্তন হ'ব তেতিয়া সেইবিলাকৰ কোনো ভিত্তি নাথাকিব গতিকে মই ভাবোঁ যে আজিৰ দিনটোৰ যদি সঁচাকৈ মই আশা কৰিম যে আলফাই দিল্লীকে লাৰু খাই নাহিব মই আশা কৰিম আলফাই দায়বদ্ধতাৰ পৰিচয় দিব মই আশা কৰিম যে আলফাই বিজেপি চৰকাৰৰ শ্ৰুতলিপিত যাতে এখন চুক্তি কৰি আহি ইয়াত এনেই ঢাক ঢোল কোবাই নাথাকেহি হতা ঢোল এটা যাতে কোনেও নোকোবায় বিজেপিয়েও যাতে নোকোবায় আৰু মানুহে যে কৈ থাকে যে একদম হিমন্ত বিশ্ব শৰ্মাৰ বিৰাট দক্ষ মুখ্যমন্ত্ৰী এক্সপাৰ্ট একদম দিল্লীত তেওঁ বিৰাট কদৰ আছে তেওঁক প্ৰধানমন্ত্ৰীয়ে ভাল পায় আমুকে গৃহমন্ত্ৰীয়ে ভাল পায় ত' এই ভাল পোৱাবিলাকৰ ৰিজাল্টটো কি যদি আজিৰ দিনটোত অসমৰ মূল ৰাজনৈতিক প্ৰশ্নটো আলফা চৰকাৰৰ আলোচনাৰ মাজত আনিবই নোৱাৰে যদি অৰ্ণামেণ্টেল আলংকৰিক কথাকেইটামান দি ইয়াত এটা ইউৰফৰিয়া তৈয়াৰ কৰিবলৈ চেষ্টা কৰি ইয়াত এটা উৎসৱৰ পৰিৱেশ তৈয়াৰ কৰি ইয়াত মালা পিন্ধি যদি দুহেজাৰ চৌব্বিছ চনৰ লোকসভাৰ নিৰ্বাচনটোত বিজেপি বৈতৰণী পাৰ খোৱাৰ কাৰণে চেষ্টা কৰে তেতিয়াহ'লেতো এইটোৰ পৰাতো এইটো গাথছ থকা মুখ্যমন্ত্ৰী বুলি আমি কব নোৱাৰিম যদি গাথছ আছে ভাই থ্ৰী ছেভেনটি ওৱান এৰ থ্ৰী ছেভেনটি ওৱান জে আনা অসমৰ কাৰণে আলফাৰ লগত চুক্তি হৈছে এইটো খুব ধুনীয়া সুযোগ এজন মুখ্যমন্ত্ৰীৰ কাৰণে এইটো কৰি দেখুৱাই দিয়া তেতিয়া কম যে মুখ্যমন্ত্ৰী আমাৰ দৰকাৰী মুখ্যমন্ত্ৰী দেই নহ'লে ক'ম যে এইটো দিল্লীকাৰ লাৰু খোৱা মুখ্যমন্ত্ৰী দিল্লীৰ এজেণ্ট দিল্লীৰ ঢালাল মুখ্যমন্ত্ৰী তাৰ বাহিৰে কি ক'ব লাগিব কওক গতিকে মই আশা কৰোঁ যে আজিৰ চুক্তিখন তাৎপৰ্যপূৰ্ণ আজিৰ চুক্তিখন ঐতিহাসিক চুক্তি হওক আৰু আজিৰ চুক্তিখন ঐতিহাসিক চুক্তি হবলৈ হলে অসমৰ মূল ৰাজনৈতিক আৰু অৰ্থনৈতিক অধিকাৰৰ প্ৰশ্নটো এই চুক্তিখনে স্পৰ্শ কৰিব লাগিব ইনক্লুড কৰিব পাৰিব লাগিব আৰু ইনক্লুড কৰিবলৈ হ'লে আৰ্টিকেল থ্ৰী ছেভেণ্টি ওৱান এৰ পৰা থ্ৰী ছেভেনটি ওৱান জেটো পাব লাগিব আৰু তেতিয়া সাংবিধানিকভাৱে আমি সুৰক্ষা কবচ পাই যাম অসমে দ্বিতীয়তে সাংবিধানিকভাৱে সুৰক্ষা কবচ নাপালেও আইনগতভাৱে আমি তিনিটা বস্তু পাব পাৰো এটা হ'ল যে বিশেষ ৰাজ্যৰ মৰ্যাদাটো ঘূৰাই অনা অসমৰ আগতে পাই থকা বিজেপিয়ে কাটি পেলোৱা বিশেষ ৰাজ্যৰ মৰ্যাদাটো ঘূৰাই অনা দুই নম্বৰ কাখন অসমত প্ৰয়োগ নহয় বুলি নিশ্চয়তা প্ৰদান কৰা কাৰণে নাগৰিকত্ব আইনত এটা নন অবষ্টেণ্টিক ক্লজ সংযোজন কৰা এইটো দুই নম্বৰ আৰু তিনি নম্বৰ কথাটো হ'ল যে আপোনাৰ অসমৰ ছয় জনগোষ্ঠীৰ তিনিশ বিৰাল্লিছ নম্বৰ অনুচ্ছেদত ছয় জনগোষ্ঠী আৰু লগতে কলিতাসকলকো অন জনজাতিকৰণ কৰাৰ ব্যৱস্থা কৰে তেতিয়া ৰাজনৈতিক অধিকাৰ অসমৰ মানুহৰ থলুৱা মানুহৰ কাৰণে আহিব এই তিনিটা যদি ইনক্লুড কৰিব পাৰে তেতিয়াহ'লেও মই ভাবোঁ যে এইখন এখন তাৎপৰ্যপূৰ্ণ ৰাজনৈতিক চুক্তি নহ'লে দিল্লীকা লাড়ু আৰু আশা কৰোঁ দিল্লীকা লাড়ুলৈ অসমলৈ আলফা নেতৃত্ব ঘূৰি নাহিব আৰু কেডাৰসকলৰ সংস্থাপন আৰু ভাৰত চৰকাৰে ভৱিষ্যতে কৰিবলগীয়া কিছুমান উন্নয়নমূলক কাৰ্যসূচীকে বিৰাট ডাঙৰ আমি কাম কৰিলো বুলি যাতে ফটা ধূল যাতে ইয়াত নকোবাই তাৰ কাৰণেও মই আলফা নেতৃত্বক আহ্বান জনাইছো আলফা নেতৃত্বই এইটো হৃদংগম কৰা দৰকাৰ যে তেওঁলোকৰ নেতৃত্বত চলা সংগ্ৰামে অসমত চল্লিশ পঞ্চাছ ষাঠি হাজাৰ মানুহৰ মৃত্যুবৰণ কৰালে আৰু তাৰ পাছত কৰা চুক্তিখন যাতে দিল্লী কাল আৰু হব নোৱাৰে দিল্লীৰ পকেটত সোমাই যাতে তেওঁলোক নাহে তাৰ কাৰণে আশা ব্যক্ত প্ৰকাশ কৰিছো আশা প্ৰকাশ কৰিছো ধন্যবাদ